হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণিং ইতিয়াছমিন আজিৰ ভিডিঅ'ত আমি ক্লাছ ইলেভেনৰ বায়'লজিৰ এটা নতুন চেপ্তাৰ ষ্টাৰ্ট কৰিম চেপ্টাৰ টুৱেলভ যিটো চেপ্তাৰত আছে খনিজ পুষ্টিৰ বিষয়ে মিনাৰেল নিউট্ৰিশনৰ বিষয়ে ছ' ইয়াতে যিটো পুষ্টি শব্দ আছে যিটো নিউট্ৰিশন শব্দ আছে সেইটো আমি আমাৰ দৈনন্দিন জীৱনত শুনিয়ে থাকোঁ যেতিয়া আমি খাদ্য খাওঁ ৰাইট খাদ্য খোৱাৰ সময়ত আমি খাদ্যটো চাই পেলাই কি কওঁ যে এইটো খাদ্য পুষ্টিকৰ হয় বা এইটো খাদ্য নিউট্ৰিচিয়াছ হয় আৰু এনেকুৱা ধৰণৰ খাদ্য খালে আমি হেল্ডি হৈ থাকিব পাৰিম গতিকে পুষ্টি হৈছে যি যিবোৰ খাদ্য আমি খাওঁ নট অনলি খাদ্য খোৱা খাদ্য খোৱাৰ পিছত যিমানবোৰ প্ৰচেছ হয় যেনেকুৱা খাদ্যটোৰ কি হ'ব লাগে খাদ্যৰ পাচন হ'ব লাগে তাৰপিছত আমাৰ ইণ্টেষ্টাইনৰ ৱালে সেইটো খাদ্য শোষণ কৰে আৰু শোষণ কৰাৰ পিছত আমি এ টি পি হিচাপে যে শক্তি পাওঁ এই গোটেইখিনি প্ৰচেছকে নিউট্ৰিশ্যন বা পুষ্টি বুলি কোৱা হয় এতিয়া ছাপ'জ ধৰি লোৱা এজন ব্যক্তিয়ে কি কৰি আছে ফাষ্টিং কৰি আছে বহুতে ফাষ্টিং কৰে ফাষ্টিঙৰ সময়ত তেওঁলোকে খাদ্য নাখায় এদিন বা দুদিন তেওঁলোকে কি কৰিছে খাদ্য খোৱা নাই খাদ্য নোখোৱাৰ ফলত কি হৈ যায় ব্যক্তিজন উইক হৈ যায় ব্যক্তিজন দুৰ্বল হৈ যায় কিহৰ কাৰণে দুৰ্বল হয় কাৰণ ব্যক্তিজনে খাদ্য খোৱা নাই খাদ্য মিচিং হৈ আছে গতিকে খাদ্য মিচিং হোৱাৰ ফলত তেওঁৰ যিখিনি দৈনন্দিন পুষ্টি পাব লাগিছিল সেইটো পুষ্টি তেওঁ পোৱা নাই গতিকে এই যিটো এন টি আৰ প্ৰচেছ আছে সেই সেইটো হৈছে কি নিউট্ৰিশ্যন এতিয়া আমি যিবোৰ মানুহ আছো ৰাইট আমি মানুহবোৰে কি খাওঁ খাদ্য খাওঁ এতিয়া এই খাদ্যৰ বিভিন্ন ধৰণৰ ফৰ্মছ আছে ৰাইট আমাৰ মাজৰ পৰা কিছুমান ব্যক্তি আছে যিবোৰক আমি ভেজিটেৰিয়ান বুলি কওঁ যিবোৰ ভেজিটেৰিয়ান ব্যক্তি আছে তেওঁলোকে প্লাণ্ট বেছ খাদ্য খায় যেনেকুৱা তেওঁলোকে ফল মূল খায় তাৰপিছত তেওঁলোকে ভেজিটেবুল খায় শাক পাচলি খায় যিবোৰ শাক পাচলি আছে শাক পাচলি শাক পাচলিসমূহক তেওঁলোকে কুক কৰে ৰান্ধে ইয়াক স্পাইচি বনায় খোৱাৰ উপযোগী বনায় আৰু তাৰপিছত তেওঁলোকে খায় আৰু তেওঁলোকে কোনো ধৰণৰ এনিমেল বেষ্ট খাদ্য নাখায় জীৱ জন্তুৰ পৰা অহা খাদ্য নাখায় তাৰপিছত আমাৰ মাজৰ পৰা কিছুমান ব্যক্তিক আমি কি কওঁ নন ভেজিটেৰিয়ান বুলি কওঁ এটা নন ভেজিটেৰিয়ান ব্যক্তি আছে কি খায় মাছ মাংস খায় তারপর কণি খায় গাখীর খায় গতিকে খাদ্যর বিভিন্ন ধৰণৰ ফর্মস আছে আর এইবোৰ খাদ্য যেটা খায় তেতিয়া পৰা তেওঁলোকে কি খায় কি পায় পুষ্টি পায় তেওঁলোকে এই যে পুষ্টির প্রয়োজনীয়তা আছে সেই পুষ্টিৰ প্রয়োজনীয়তা পূরণ করার কাৰণে বিভিন্ন ধৰণে খাদ্য খায় ঠিক তেনেদৰে জীৱৰ উদ্ভিদ আছে উদ্ভিদসমূহকো কি হয় জীয়াই থকাৰ কাৰণেই পুষ্টিৰ প্ৰয়োজন হয় গতিকে আমি এইটো চেপ্তাৰত যিবোৰ উদ্ভিদৰ পুষ্টি আছে উদ্ভিদৰ পুষ্টিৰ বিষয়ে আলোচনা কৰিম এতিয়া ইণ্টাৰেষ্টিং হৈছে যে যেতিয়া উদ্ভিদৰ পুষ্টিৰ কথা কোৱা হয় তেতিয়া আমাৰ মনলৈ কি আহে পানী আহে কাৰণ আমি উদ্ভিদক সদায় কি প্ৰভাইড কৰোঁ পানী প্ৰভাইড কৰোঁ চ' যেতিয়াই কোৱা হৈছে উদ্ভিদৰ পুষ্টি এনেকুৱা লাগে যে উদ্ভিদৰ অনলি পুষ্টি হৈছে কি পানী এইটো সঁচা হয় যে পানী উদ্ভিদৰ কাৰণে বহুত ইম্পৰটেণ্ট হয় উদ্ভিদৰ ছাৰ্ভাইভেলৰ কাৰণে কিন্তু পানীৰ বাহিৰেও আন কিছুমান উপাদান আছে আন কিছুমান এলিমেণ্ট আছে যিবোৰ ইকুৱেলি ইম্পৰটেণ্ট হয় উদ্ভিদৰ বৃদ্ধি বিকাশ আৰু ইহঁতৰ ছাৰ্ভাইভেলৰ কাৰণে গতিকে আমি এইটো লেচনত যিবোৰ সেই যিবোৰ উপাদান আছে সেই উপাদানসমূহে উদ্ভিদৰ পুষ্টি হয় সেই পুষ্টিসমূহৰ বিষয়ে আলোচনা কৰিম যে উদ্ভিদক কোনবোৰ পুষ্টিৰ প্ৰয়োজন হয় উদ্ভিদৰ ছাৰ্ভাইভেলৰ কাৰণে উদ্ভিদৰ বৃদ্ধিৰ কাৰণে আৰু উদ্ভিদৰ মেইনটেইনেন্সৰ কাৰণে কোনবোৰ পুষ্টিৰ প্ৰয়োজন হয় কিমান পৰিমাণৰ উদ্ভিদ পুষ্টিৰ প্ৰয়োজন হয় আৰু তুমি এটা কথা ভাবি আচৰিত হ'বা যে এই যিবোৰ পুষ্টি আছে এই পুষ্টিসমূহ উদ্ভিদক কোনে যোগান ধৰে এতিয়া আমাৰ যিবোৰ পুষ্টি আছে আমাৰ পুষ্টিসমূহ আমি ক'ৰ পৰা পাওঁ আমি জানো ৰাইট কিন্তু উদ্ভিদক পুষ্টিসমূহ কোনে যোগান ধৰে যিহেতু আমি উদ্ভিদক এটা বস্তু যোগান ধৰোঁ যিটো হৈছে কি ৱাটাৰ আৰুতো একো আমি সদায় উদ্ভিদক যোগান নধৰোঁ যেনেদৰে আমাক ডেইলি বেচিছত পুষ্টিৰ প্ৰয়োজন হয় উদ্ভিদকো ডেইলী বেচিছত পুষ্টিৰ প্ৰয়োজন হ'ব কিন্তু আমিতো কেৱল পানীয়ে দিওঁ গতিকে উদ্ভিদক এই পুষ্টিসমূহ কোনে ছাপ্লাই কৰে যিহেতু উদ্ভিদে কি কৰিব নোৱাৰে লৰচৰো কৰিব নোৱাৰে যে ক'ৰবাৰ পৰা ইহঁতে পুষ্টি আনি পেলাই পুষ্টিৰ প্ৰয়োজনীয়তা পূৰণ কৰিব গতিকে উদ্ভিদক এই পুষ্টিসমূহ কোনে যোগান ধৰে চ' উদ্ভিদৰ যিবোৰ পুষ্টি আছে উদ্ভিদক যিবোৰ পুষ্টিৰ প্ৰয়োজন হয় সেই পুষ্টিসমূহ উদ্ভিদে ক'ৰ পৰা পায় মাটিৰ পৰা পায় আৰু সেইকাৰণে আমি দেখিবলৈ পাওঁ যে যিবোৰ উদ্ভিদ থাকে উদ্ভিদসমূহ মাটিৰ গভীৰতালৈকে ইহঁতৰ যিবোৰ শিপা থাকে সেইবোৰ মাটিৰ গভীৰতালৈকে থাকে কিয় থাকে যাতে তাৰ পৰা ইহঁতে কি কৰিব পাৰে পুষ্টিসমূহ আহৰণ কৰিব পাৰে কাৰণ মাটিয়ে হৈছে ইহঁতৰ অনলি মিনচ য'ৰ পৰা ইহঁতে ইহঁতৰ পুষ্টিৰ যি প্ৰয়োজনীয়তা আছে সেয়া পূৰণ কৰিব পাৰে গতিকে আমি এইটো লেচনত ফ'কাছ কৰিম যে উদ্ভিদক কি কি ধৰণৰ পুষ্টিৰ প্ৰয়োজন হয় কোনবোৰ কোনখিনি কোনটো পুষ্টি কিমান কান্টি প্রয়োজন হয় আর এই পুষ্টি সমূহ কেনকু উদ্ভিদে ইয়ার চারিও পৰা আহরণ করে সেটা হব আমার এই লেসনের এজেন্ডা আর চ্যাপ্টার লাস্টর ফালে আমি নাইট্রজে যদি বিপাক ক্ৰিয় আছে এটমসফিয়ারর নাইট্রজে বিপাকীয় ক্রিয়ার বিষয়ে আমি অকমান জানিম কারণ নাইট্রজে উদ্ভিদর কারণে বহুত বেশি ইম্পর্ জে বিপাক চাম যে উদ্ভিদত নাইট্ৰজেন কিমান প্ৰয়োজনীয় হয় কেৱল নাইট্ৰজেনে নহয় আন আন বহুত এলিমেন্ট আছে আন আন বহুত উপাদান আছে উদ্ভিদক বহুত বেছি প্ৰয়োজনীয় হয় কিন্তু প্ৰতিটো উপাদানৰে বিপাকীয় ক্ৰিয়া পৰা সম্ভৱ নহয় গতিকে আমি কেৱল নাইট্রজে বিষয়ে পঢ়িম আৰু নাইট্রজেন উদ্ভিদৰ কাৰণে ভেরি ভেরি ইম্পৰ্টেণ্ট হয় গতিকে উদ্ভিদে এই আহৰণ করে আহৰণ সমূহে উদ্ভিদ উদ্ভিদক কেনেধৰণে সহায় কৰে সেই বিষয়ে আমি তাতে গৈ পেলাই পাম তাৰপিছত এতিয়া কথা হ'ল যে এই যিটো প্লান্ত নিউট্ৰিশ্যন আছে উদ্ভিদৰ খনিজ পুষ্টি আছে এই খনিজ পুষ্টিটো কি হয় চ' খনিজ পুষ্টিটো হৈছে কি এটা প্ৰক্ৰিয়া এইটুকু প্রক্রিয়াত উদ্ভিদে কি করে উদ্ভিদে যার আছে সেই আহার সমূহক ইউটিলাইজ কৰে যাতে উদ্ভিদৰ কি হব পাৰে বৃদ্ধি হব পাৰে এতিয়া উদ্ভিদর বৃদ্ধি কেন হয় আমাৰ এক্সাম্পল লোক আমাৰ কি হয় যে এটা সরু বেবি হয় ৰাইট সেইটো বেবী কি হয় লাহে লাহে ডাঙৰ হয় আৰু এজন পূৰ্ণপ্ৰাপ্ত ব্যক্তিলৈকে ৰূপান্তৰিত হয় ঠিক তেনেদৰে উদ্ভিদৰ আমি কি কৰোঁ সৰু এটা গুটি ৰুওঁ সেই গুটিৰ পৰা কি হয় গজালি মেলে আৰু সেই যিটো গজালি আছে তাৰ পৰা প্ৰথমতে সৰু উদ্ভিদ তাৰ পৰা কি হয় ডাঙৰ উদ্ভিদলৈকে লৈকে পৰিণত হয় পিছত সেই আহাৰৰ পৰা তেওঁলোকে প্ৰথমতে বৃদ্ধি হব লাগে তাৰ পিছত ইহঁতৰ পুনৰ গঠন হব লাগে পুনৰ গঠন কাৰ হব লাগে কিছুমান কলা থাকে বা কিছুমান কোক থাকে কি হৈ যায় ডেমেজ হৈ যায় তাৰমানে মানে বেয়া হৈ যায় কিবা কাৰণে পৰিৱেশ খৰাং হোৱাৰ কাৰণে যিকোনো কাৰণেই ডেমেজ হ'ব পাৰে গতিকে সেইটো কলা পুনৰ গঠনৰ কাৰণে ইহঁতক পুষ্টিৰ প্ৰয়োজন হয় আৰু উদ্ভিদৰ যিবোৰ বিপাকীয় ক্ৰিয়া চলি থাকে উদ্ভিদৰ দেহতো উদ্ভিদে খাদ্য প্রস্তুত করে তারপর অলাগতিয়াল খাদ্য সময় ওলাই যায় গতি এই বিপাকীয় ক্রিয়া আছে সেই বিপাকীয় ক্রিয়াসমূল সম্পূর্ণ করার কারণেও কি হয় উদ্ভিদক উদ্ভিদক পুষ্টির প্রয়োজন হয় এতিয়া উদ্ভিদে যেটা আহাৰ প্রস্তুত করে উদ্ভিদে যেটা খাদ্য প্রস্তুত করে তেতিয়া উদ্ভিদক বহুত ধরনের ৰাসায়নিক পদার্থর প্রয়োজন হয় কেমিক্যালর প্রয়োজন হয় কেমিকেল যে রাসায়নিক পদার্থ আছে তোমার কার্বন হাইড্রোজেন অক্সিজেন রাইট এই কার্বন হাইড্রোজেন অক্সিজেন ইহতে কোরপরা পায় ইহে কার্বন হাইড্রজে আৰু অক্সিজেন পায় পানির পানীৰ পানির ফর্মুলা আছে সেটা হয়েছে কি এইস টু ও গতি ইয়ারপর ইহে হাইড্রজে আর অক্সিজেন পায় আর কারন ইহাতে পৰা পায় সো ইয়ার উপরেও আন কিছুমান কেমিকেল আছে যাবর উদ্বিদক প্রয়োজন হয় যেসফরাস আছে নাইট্রজে আছে ক্যালসিয়াম আছে ন আছে ম্যাগনেসিয়াম আছে বরণ আছে তারপর আয়রন আছে এইবারও উদ্ভিদক প্রয়োজন হয় উদ্ভিদর আহাৰ প্রস্তুত করার কাৰণে আৰু এই প্ৰতিটো এলিমেন্ট ডিফারে ডিফারে এমাউন্টত প্রয়োজন হয় বেলেগ বেলেগ উদ্ভিদত বেলেগ বেলেগ এমাউন্ট প্রয়োজন হয় আৰু ইয়াৰ বিষয়ে আমি এটা নলেজ পাম এটো চ্যাপ্টারত গতিকে এই রিপ ইন্ট্রোডাকশনের সহায়ত আমি চ্যাপ্টার ষ্টাৰ্ট কৰিম গতিকে এইটো চেপ্তাৰত আমি কি কি টপিক কভাৰ কৰিম টপিককেইটা আমি চাই লওঁ কি কি টপিক আছে এইটো চেপ্টাৰত সো প্রথমতে আছে উদ্ভিদর খনিজ পুষ্টিৰ আবশ্যকতা আর অধ্যয়নের উপায় তারপত আছে আবশ্যকীয় খনিজ মৌল সমূহ কি কি খনিজ মৌল উদ্ভিদ প্রয়োজনীয় হয় মৌলর শোষণ প্রণালী উদ্ভিদে কেনেকৈ এই মৌল সমূহ শোষণ করে তারপর দ্রাব্যর পরিবহন দ্রাব্য কেনেদৰে উদ্ভিদ পরিবাহিত হয় আবশ্যকীয় মৌলর ভড়াল হিসাবে মাটি মাটিয়ে কেনেদৰে আবশ্যকীয় মৌলসমূহ যোগান ধরে আৰু নাইট্রোজেনৰ বিপাক য অলৰেডি ক'লোঁ যে লাষ্টৰ ফালে আমি নাইট্ৰজেনৰ বিপাক ক্ৰিয়াৰ বিষয়ে জানিম গতিকে সকলো জীৱৰে মৌলিক আবশ্যকীয় দ্রব্য সমূহ একণের যে বেসিক দ্রব্য হৈছে একে ধরনের ইহতির বৃদ্ধি পৰিৱৰ্তনৰ বাবে স্থল যে কার্বহাইড্রেট প্রোটিন তৈল পানি খনিজ মৌল এইব বিচার আৰু এইবরের দ্বারা উদ্ভিদ কি হব পে উদ্ভিদর গ্রোথ হব পড়ে উদ্ভিদর বৃদ্ধি হব ইহতর বিকাশ গতিকে গতি যীব আছে ইহতর যুক্ত মৌলিক য বেচিক নিডছ আছে সেইটো একে হয় আৰু ইয়াৰ যিটো এজেণ্ডা হৈছে যিটো কাৰণ হৈছে সেয়াও একেই হয় বৃদ্ধি হোৱা এই পাৰ্টিত প্ৰধানত উদ্ভিদৰ খনিজ পুষ্টিৰ বিষয়ে অধ্যয়ন কৰিবলৈ পাবা লগতে তোমালোকে উদ্ভিদৰ বৃদ্ধি আৰু পৰিৱৰ্তনৰ বাবে প্ৰয়োজনীয় মৌলসমূহৰ চিনাক্তকৰণ প্ৰক্ৰিয়া আৰু প্ৰয়োজনীয়তাৰ ভিত্তিৰ বিষয়ে জানিব পাৰিবা যে কোনটো মৌল কোনটো ক্ৰিয়াৰ কাৰণে ব্যৱহাৰ হয় ৰাইট সেই বিষয়ে জানিবা বেলেগ বেলেগ মৌল উদ্ভিদৰ বেলেগ বেলেগ কাৰ্যৰ কাৰণে ব্যৱহাৰ হয় তোমালোকে আৱশ্যকীয় মৌলসমূহৰ ভূমিকা সিহঁতৰ অনুপস্থিতিত মুখ্য লক্ষণসমূহ আৰু আৱশ্যকীয় মৌলৰ বিষয়ে শসনৰ বিষয়ে অধ্যয়ন কৰিবা ছ' এটা নিৰ্দিষ্ট মৌল যদি এপচেণ্ট থাকে তাৰ ফলত উদ্ভিদত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব পাৰে কেনেকুৱা ধৰণৰ ইফেক্ট পৰিব পাৰে সেই বিষয়ে চাব পাৰিবা এই পাটটিৰ জৰিয়তে তোমালোকে কিছু পৰিমাণে নাইট্ৰজেনৰ জৈৱিক স্থিতিকৰণ আৰু তাৰ গুৰুত্বৰ বিষয়ে অৱগত হ'বা কাৰণ নাইট্ৰজেন হৈছে এটা এনেকুৱা ধৰণৰ উপাদান উদ্ভিদৰ যিটো উদ্ভিদে এটমছফিয়াৰৰ পৰা পোনে পোনে ব্যৱহাৰ কৰিব নোৱাৰে ইয়াক কি কৰিব লাগে ইহঁতে স্থিতিকৰণ কৰিব লাগে চ' কেনেদৰে স্থিতিকৰণ হয় সেই বিষয়েও তোমালোকে জানিবা আৰু নাইট্ৰজেন নহ'লে কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব এইবোৰ বিষয়ে জানিবা ছ' আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিবা আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ